এবাৰ ৰিলেশ্যন কৰিয়ে দ্বিতীয়বাৰ কৰিব পাৰিনে? এবাৰ ৰিলেশ্যন কৰি দ্বিতীয়বাৰ কিমান সোনকালে কৰিব পাৰি? এক ৰাতিত কেইবাৰ ৰিলেশ্যন কৰাটো শুদ্ধ বা দৰকাৰ? আৰু লগতে বন্ধুসকল এই ভিডিঅ'টোৰ শেষৰ ফালে মই আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা ক'ম আৰু এনেকুৱা এটা টিপছ দিম, যদি সেই টিপছটো আপোনালোকে ফ'ল' কৰিব পাৰে, যদি আপুনি বিচাৰে যে একেলগে আপোনালোকে দুবাৰ বা তিনিবাৰ মিলন কৰিব বিচাৰে, ৰিলেশ্যন কৰিব বিচাৰে, তেনেহ'লে সেই টিপছটো ফ'ল' কৰিলে আপোনালোকে খুব ধুনীয়াকৈ ৰিলেশ্যন কৰিব পাৰিব। বন্ধুসকল এই ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক মই এটা কথা কৈ থ'ব খুজিছোঁ যে এই চেনেলৰ যোগেদি মই আপোনালোকক যিবিলাক তথ্য দিওঁ এই সকলোবিলাক অৰিজিনেল হয়, অথেণ্টিক হয় আৰু মেডিকেল ছায়েন্সৰ হয়। ছায়েন্সৰ বাদে মই একো কথাই এই চেনেলৰ যোগেদি কেতিয়াও নকওঁ। বন্ধুসকল এই ভিডিঅ'বিলাক বনোৱাৰ উদ্দেশ্য মোৰ এইটোৱেই, যাতে যৌন বিষয়ৰ সকলোবিলাক শুদ্ধ তথ্য আপোনালোকে যাতে পায়, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ সকলো মানুহে যাতে শুদ্ধ তথ্য পায়, সেই উদ্দেশ্যেৰে মই এই ভিডিঅ'বিলাক বনাওঁ। বন্ধুসকল এই ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে এই ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু লগতে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপত শ্বেয়াৰ কৰিব। আপুনি যদি এতিয়ালৈকে আমাৰ এই চেনেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰিব, যাতে মই নেক্সট ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে গম পায়। বন্ধুসকল আমি কথা পাতি আছিলোঁ যে একদিনত বা এৰাতিত এজন পুৰুষে যদি ৰিলেশ্যন কৰে, নেক্সট বাৰ দ্বিতীয়বাৰ যদি তেওঁ ৰিলেশ্যন কৰিব বিচাৰে তেনেহ'লে কিমান সময়ৰ প্ৰয়োজন হয়, বা নৰ্মেলি যদি তেওঁ নেক্সট বাৰ মিলন কৰিবলৈ তেওঁ ৰেডি হ'ব লগা হয় তেতিয়া তেওঁ কিমান সময়ৰ প্ৰয়োজন হ'ব। পুৰুষ মহিলাৰ ক্ষেত্ৰত কিবা পাৰ্থক্য আছে নেকি? পুৰুষে একবাৰ বা দুবাৰ পাৰে, মহিলাই এবাৰ বা দুবাৰ পাৰে, এনেকুৱা ধৰণৰ কিবা পাৰ্থক্য আছে নেকি? এই সকলোখিনি কথা আপোনালোকৰ লগত আলোচনা কৰিম। বন্ধুসকল চিকিৎসা বিজ্ঞানে, মেডিকেল ছায়েন্সে এই কথাটো কৈছে যে 15 বছৰৰ পৰা 45 বছৰৰ ভিতৰৰ এজন পুৰুষে যেতিয়া এবাৰ তেওঁ ৰিলেশ্যন কৰিব, নেক্সট বাৰ ৰিলেশ্যন কৰিবলৈ তেওঁক 24 ঘণ্টা লাগে, অৰ্থাৎ 24 ঘণ্টাৰ পিছত তেওঁৰ নেক্সট বাৰ ৰিলেশ্যন কৰাৰ যিটো মনত এটা ভাৱ জাগে, সেই ভাৱটো তেওঁৰ 24 ঘণ্টাৰ পিছত আহে। এই যে ভাৱটো আহে, এই ভাৱটো কিয় আহে? বন্ধুসকল যেতিয়া এজন পুৰুষ বা মহিলা উভয়ে, আপোনালোকে মনত ৰাখিব, পুৰুষ বা মহিলা উভয়ে, যেতিয়া তেওঁ পুৰুষৰ কথা যদি কোৱা যায়, পুৰুষ এজনে যেতিয়া কিবা চিনেমা চাব বা তেওঁৰ পত্নীৰ কথা ভাবিব বা অন্য কোনোবা ভাল মহিলাৰ কথা ভাবিব, তেতিয়া ভবাৰ লগে লগে ব্ৰেইনে কি কৰে, ব্লাডত কিছু কেমিকেল ৰিলিজ কৰি দিয়ে, কিছু ৰাসায়নিক পদাৰ্থ ব্লাডত ৰিলিজ কৰি দিয়ে, আৰু তাৰপিছত তেওঁৰ মনত তেওঁৰ এই ভাৱবিলাক জাগে বা তেওঁৰ লিংগটো থিয় হোৱা, এনেকুৱা ধৰণৰ এই ঘটনাবোৰ ঘটিবলৈ ধৰে। অৰ্থাৎ মহিলাৰ ক্ষেত্ৰতো একেই, যেতিয়া কোনো ভাল পুৰুষৰ কথা বা তেওঁৰ হাজবেণ্ডৰ কথা সেই মহিলাগৰাকীয়ে ভাবিব, ব্ৰেইনত যেতিয়া এই কথাটো আহিব তেতিয়া ব্ৰেইনে কিছু কেমিকেল ব্লাডত ৰিলিজ কৰি দিয়ে, আৰু তাৰপিছত তেওঁৰ সেই কেমিকেলবিলাক কি হয়, লিংগলৈ গুচি যায় আৰু মনত এই ভাৱবিলাক জাগে। বন্ধুসকল এই ক্ষেত্ৰত আমি জানিব লগা কথা এইটোৱেই যে 18-20 বছৰীয়া বা 25 বছৰীয়া, আপোনালোকে মনত ৰাখিব 18 বছৰ, 20 বছৰ বা 25 বছৰ, এই সময়খিনিত এজন পুৰুষে যেতিয়া তেওঁ মিলন কৰিবলৈ যাব তেতিয়া তেওঁ একদিনত 24 ঘণ্টাৰ ভিতৰত 2-3 বাৰ কিন্তু তেওঁ মিলন কৰিব পাৰে। আপোনালোকে এই কথাটো মনত ৰাখিব। তাৰ কাৰণ এইটোৱেই যে এই বয়সখিনিত সেই পুৰুষজনৰ শৰীৰত যিবিলাক হৰমন থাকে, সেই হৰমনবিলাক সকলো ফালৰ পৰা অ'কে থাকে, যাৰ কাৰণে তেওঁ 2-3 বাৰ কিন্তু 24 ঘণ্টাৰ ভিতৰত তেওঁ মিলন কৰিব পাৰে। বা ইয়াৰ উপৰিও যেতিয়া এজন পুৰুষে নতুনকৈ বিবাহ কৰিব, তাৰপিছত 2-3 মাহত কিন্তু তেওঁলোকে প্ৰতিদিন 2-3 বাৰ কিন্তু তেওঁলোকে মিলন কৰিব পাৰে। 2-3 মাহলৈকে তেওঁলোকৰ এই বস্তুটো চলি থাকে, দিনত 2 বাৰ বা 3 বাৰ তেওঁলোকে মিলন কৰিব পাৰে। বন্ধুসকল এই ক্ষেত্ৰত আমি জানিব লগা কথাটো হ'ল, মই যে আপোনালোকক কৈছিলোঁ যে ভিডিঅ'টোৰ শেষত মই আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা ক'ম, সেই গুৰুত্বপূৰ্ণ কথাটো হ'ল বন্ধুসকল, এই পুৰুষ আৰু মহিলাৰ এই মিলনৰ ৰিলেশ্যন কৰাৰ এই কথাটো কিন্তু অলপ বেলেগ হয়। পুৰুষ এজনে 2-3 বাৰ একদিনত পাৰে, কিন্তু মহিলাগৰাকীয়ে কিন্তু একদিনত তেওঁলোকে কিন্তু 8-10 বাৰলৈকে তেওঁলোকে কিন্তু মিলন কৰিব পাৰে। এইটো হ'ল এটা নেচাৰ। বন্ধুসকল মনত ৰাখিব, আপুনি ভাবিব পাৰে পুৰুষ এজনে 2-3 বাৰ পাৰে, তেনেহ'লে মহিলাগৰাকীয়ে কিয় তাতকৈ বেছি পাৰে? বন্ধুসকল তাৰ কথা এইটোৱেই, এই ৰিলেশ্যন কৰিবলৈ কি লাগে আমাক? ৰিলেশ্যন কৰিবলৈ পুৰুষ আৰু মহিলাগৰাকীয়ে যেতিয়া ৰিলেশ্যন কৰিব, কেনেকৈ ৰিলেশ্যন কৰিব পাৰিব? ৰিলেশ্যন কৰিবলৈ এটা বস্তু আমাক দৰকাৰ, সেইটো হ'ল পুৰুষজনৰ লিংগটো থিয় হ'ব লাগিব, তেতিয়াহে ৰিলেশ্যন কৰিব পাৰিব। সেয়েহে পুৰুষজনৰ লিংগটো যদি থিয় হয় তেতিয়া পুৰুষজনে ৰিলেশ্যন কৰিব পাৰিব, কিন্তু মহিলাগৰাকীৰ ক্ষেত্ৰত সেই লিংগ থিয় হোৱা বা নোহোৱা এনেকুৱা কোনো কথা নাই। সেয়েহে মহিলাগৰাকীয়ে যিমান বিচাৰে 8-10 বাৰলৈকে কিন্তু তেওঁলোকে ৰিলেশ্যন কৰিব পাৰে, কিন্তু পুৰুষ এজনে একদিনত 2-3 বাৰতকৈ কিন্তু বেছি নোৱাৰে। বন্ধুসকল এই ক্ষেত্ৰত আমি জানিব লগা কথা এইটোৱেই যে যদি এজন পুৰুষে একদিনত 2-3 বাৰ বা 4-5 বাৰকৈ মিলন কৰিব নোৱাৰে, তেওঁ যদি প্ৰতিদিন এবাৰহে মিলন কৰিব পাৰে, তেনেহ'লে তেওঁৰ কিবা বেমাৰ আছে নেকি? তেওঁ ফিজিকেলি উইক নেকি?
এই কথাটো কিন্তু আমি জনা দৰকাৰ বন্ধুসকল চিকিৎসা বিজ্ঞানে কৈছে যদি এজন পুৰুষে ডেইলি এবাৰো মিলন কৰিব পাৰে তেনেহ'লে তেওঁৰ সকলো ফালৰ পৰা ঠিকেই আছে যদি 2-3 বাৰ কৰিব পাৰে তেওঁৰ ঠিকেই আছে তেওঁৰ কোনো বেমাৰ নাই যদি একবাৰ কৰিব পাৰে তেওঁৰ বেমাৰী তেনেকুৱা কথা নহয় কিন্তু বন্ধুসকল যদি এজন পুৰুষে প্ৰতিদিন এবাৰো মিলন কৰিব পাৰে বা সপ্তাহত 2 বাৰ বা 3 বাৰ মিলন কৰিব পাৰে চিকিৎসা বিজ্ঞানে কৈছে যে তেওঁ সকলো ফালৰ পৰা ঠিকেই আছে চিকিৎসা বিজ্ঞানে এই কথাটো কৈছে যে 50 বছৰ পিছত যিবিলাক পুৰুষ আছে সেই পুৰুষবিলাকে সপ্তাহত এবাৰকৈ তেওঁলোকে মিলন কৰে বহু ক্ষেত্ৰত এইটো দেখা যায় অৰ্থাৎ 100 জনৰ ভিতৰত 98 জনে কি কৰে এই সপ্তাহত এবাৰকৈ তেওঁলোকে মিলন কৰে বাকী 2জন অমিল থাকে কিন্তু 50 বছৰ পিছতো তেওঁলোকৰ গাত কিন্তু বহুত শক্তি থাকে তেওঁলোকে ৰেগুলাৰ বা ইচ্ছা কৰিলে তেওঁলোকে 2বাৰলৈকে কিন্তু তেওঁলোকে মিলন কৰিব পাৰে সো বন্ধুসকল এই থুলমূলকৈ এই গোটেইখিনি কথা যদি মই আপোনালোকক ক'ব বিচাৰোঁ তেনেহ'লে আপোনালোকে মনত ৰাখিব যে 18 পৰা 25 বছৰৰ ভিতৰত এই মানুহখিনিয়ে তেওঁলোকে 2-3 বাৰ কিন্তু মিলন কৰিব পাৰে প্ৰতিদিন আৰু নতুনকৈ যিসকলে বিবাহ হয় নতুন বিবাহ হোৱাসকলে তেওঁলোকে ডেইলি 2-3 বাৰ তেওঁলোকে মিলন কৰে আৰু এইটো নৰ্মেল আৰু এইটো ঘটিবই কিন্তু বয়স যোৱাৰ লগে লগে তেওঁলোকৰ এই মিলন কৰা ৰিলেশ্যন কৰা এই বস্তুটো কমিবলৈ ধৰে তেওঁলোকে ডেইলি এবাৰ বা সপ্তাহত 2বাৰ বা 3বাৰ এনেকৈ কমিবলৈ ধৰে আৰু এইটো সম্পূৰ্ণ নৰ্মেল চিকিৎসা বিজ্ঞানে কৈছে যে এইটো সম্পূৰ্ণ নৰ্মেল আৰু মহিলাসকলৰ ক্ষেত্ৰত চিকিৎসা বিজ্ঞানে এইটো কৈছে যে যদি মহিলাসকলে বিচাৰে তেনেহ'লে তেওঁলোকে 8-10 বাৰলৈকে তেওঁলোকে প্ৰতিদিন মিলন কৰিব পাৰে আৰু এগৰাকী পুৰুষে যদি প্ৰতিদিন এবাৰ মিলন কৰে তেওঁ বেমাৰী তেওঁ দুৰ্বল সেইটো নহয় কিন্তু বন্ধুসকল সেইটো সম্পূৰ্ণ নৰ্মেল হয় আৰু চিকিৎসা বিজ্ঞানে বহুত পৰীক্ষা নিৰীক্ষা কৰি পাইছে যে বেছিভাগ পুৰুষে কিন্তু ডেইলি এবাৰহে মিলন কৰে তাৰ ভিতৰত 2-এজন কিবা পাৰ্থক্য থাকিবও পাৰে সো বন্ধুসকল এই ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক এটা টিপছ দিম বুলি কৈছিলোঁ যে যিটো টিপছ ফ'ল' কৰিলে আপোনালোকে 2বাৰ ৰিলেশ্যন কৰিব পাৰিব সো যদি আপোনালোকে বিচাৰে যে আপোনালোকে 2বাৰ ৰিলেশ্যন কৰিব বিচাৰে এবাৰ ৰিলেশ্যন কৰি উঠিয়ে আপোনালোকে এটা কেঁচা কণী খাই দিব এটা কেঁচা কণী এটা আপোনালোকে খাই দিব আৰু লগতে 5টা কাজু বাদাম খাই পেলাই আপোনালোকে প্ৰায় 15-20 মিনিট সময় আপোনালোকে ৰেষ্ট কৰিব আৰু লগতে আপোনাৰ পাৰ্টনাৰগৰাকী আপোনাৰ মহিলাগৰাকী আপোনাক কিছু কিন্তু সহায় কৰি দিব লাগিব আপোনাৰ বিভিন্ন ঠাইত স্পৰ্শ কৰিব লাগিব এনেকুৱা ধৰণৰ কিন্তু অলপ সহায় কৰিব লাগিব তেনেকুৱা কৰিলে কিন্তু সেই পুৰুষগৰাকীয়ে কিন্তু 25 মিনিট বা আধা ঘণ্টাৰ পিছত তেওঁ আকৌ ৰিলেশ্যন কৰিব পাৰিব আকৌ মিলন কৰিব পাৰিব সো বন্ধুসকল এই ভিডিঅ'টোৰ পৰা যদি আপুনি সামান্য পৰিমাণেও বেনিফিট হোৱা বুলি ভাবে এই ভিডিঅ'টো যদি আপোনাৰ কাৰণে ইনফৰ্মেটিভ হোৱা বুলি ভাবে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ